আপোনালোক সকলোৱে এই ভিডিওটো শ্বেয়াৰ কৰাৰ আশা কৰি মই সাংবাদিক পংকজ জে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজ লিমকালৈ। আৰু লৈ আনিছোঁ এটা দুখবৰ যে গোৱালপাৰা জিলাৰ দুধনৈ আৰক্ষী থানাৰ অন্তৰ্গত এটা প্ৰান্তৰ এগৰাকী ব্যক্তি বিগত 19 মে'ৰ পৰা নিৰুদ্দেশ হৈ আছে। স্ক্ৰীণত আপোনালোকে প্ৰত্যক্ষ কৰিছে এইগৰাকী ব্যক্তি, এই ব্যক্তিজনৰ নাম হৈছে অজিত সাহা। পুনৰবাৰ জনাইছোঁ এওঁৰ নাম হৈছে অজিত সাহা। আৰু অজিত সাহাৰ যি ঘৰ সেয়া হৈছে দুধনৈ আৰক্ষী থানাৰ অন্তৰ্গত ঠেকাচু দ্বিতীয় খণ্ড PWD কলনীৰ হয় তেওঁ বাসিন্দা। আৰু এইগৰাকী অজিত সাহাৰ বয়স প্ৰায় 45 বছৰ। আৰু 29 মে'ত ৰাতিপুৱাই নিজৰ দোকানখন খুলিম বুলি ঘৰৰ পৰা ওলাই গৈছিল তেওঁ, কিন্তু আজি পৰ্যন্ত তেওঁৰ কোনো সন্ধান লাভ কৰিব পৰা নাই পৰিয়ালৰ লোকে। তো সকলোকে অনুৰোধ জনাইছে তেওঁৰ পৰিয়ালৰ তৰফৰ পৰা যে কোনোবাই যদি এই ব্যক্তিগৰাকীক ক'ৰবাত দেখে তেন্তে স্ক্ৰীণত যিটো নাম্বাৰ প্ৰত্যক্ষ কৰি আছে 9365525500 এই নম্বৰটোত পৰিয়ালৰ লোকক যাতে খবৰটো দিয়ে। এগৰাকী তেওঁৰ পত্নীয়ে ইতিমধ্যে যথাসম্ভৱ তেওঁ চেষ্টা কৰিছে তুৰা মেঘালয় বিভিন্ন প্ৰান্তৰ লগতে অসমৰ বিভিন্ন প্ৰান্তত এইগৰাকী ব্যক্তিৰ তেওঁৰ স্বামী অজিত সাহাৰ তেওঁ সন্ধান কৰিবলৈ চেষ্টা কৰিছে, কিন্তু এই পৰ্যন্ত কোনো সন্ধান উলিয়াব পৰা নাই। তো বন্ধুসকল, আপোনালোকক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যে আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব যাতে এইগৰাকী দুৰ্ভগীয়া মহিলাই তেওঁৰ যি স্বামী ইতিমধ্যে নিৰুদ্দেশ হৈ আছে বিগত 29 মে'ৰ পৰা বৰ্তমানলৈকে তেওঁৰ যি সন্ধান সেই সন্ধান উলিয়াব পৰা নাই। ইতিমধ্যে ঘটনা সম্পৰ্কত দুধনৈ আৰক্ষী থানাত এখন এজাহাৰো দাখিল কৰা হৈছে। আৰু অজিত সাহা এগৰাকী ক্ষুদ্ৰ ব্যৱসায়ী হয় আৰু তেওঁ 29 মে' ৰাতিপুৱাই তেওঁ দুধনৈত থকা দুধনৈ দৈনিক বজাৰত থকা যি ব্যৱসায়িক প্ৰতিষ্ঠান সেই প্ৰতিষ্ঠান খুলিবলৈ ওলাই গৈছিল, কিন্তু সেই দিনাৰ পৰা তেওঁ নিৰুদ্দেশ হৈ আছে। গতিকে সকলোলৈ বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যে যদি আপোনালোকে এইগৰাকী ব্যক্তিক ক'ৰবাত দেখে তেন্তে স্ক্ৰীণত যিটো নাম্বাৰ প্ৰত্যক্ষ কৰিছে সেই নাম্বাৰটোত যাতে আপোনালোকে ফোন কৰি দিয়ে। আৰু ভিডিঅ'টো যিমান পাৰে বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যে ভিডিঅ'টো যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব যাতে এই পৰিয়ালটো আচলতে দিক বিদিক হেৰুৱাই পেলাইছে। আৰু কাল অমানিখা নামি আহিছে বুলি ক'লেও হয়তো ভুল কৰা নহ'ব। বিগত 29 মে'ৰ পৰা এইগৰাকী ব্যক্তি এইগৰাকী মহিলাৰ স্বামী আচলতে অজিত সাহা, সেই অজিত সাহা নিৰুদ্দেশ হৈ আছে। তো আপোনালোকক পুনৰবাৰ শেষত বিনম্ৰভাৱে অনুৰোধ জনাই যিমান পাৰে শ্বেয়াৰ কৰি দিব। 29 তাৰিখ বুধবাৰ ৰাতিপুৱা ঘৰৰ পৰাও লাগি আছে, পিছত মই বিশ্বাস পোৱা নাই। আমিতো ক'ত ক'ত গৈছোঁ, মই কৈছোঁ আহিব, কোনটো তেওঁ নাহিল আৰু কি নাই। নমস্কাৰ, মই সাংবাদিক পংকজ আপোনাক সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজ শৃংখলালৈ। আপোনালোকে মোৰ পিছফালে দেখি আছে এইখন 3,00,000 টকীয়া মূল্যৰ ডাম্পাৰ বাহন, আৰু এই ডাম্পাৰ বাহনখন আপোনালোকৰ হৈ যাব পাৰে মাত্ৰ 100 টকাৰ বিনিময়ত। এই ডাম্পাৰখনে নহয় মাত্ৰ 100 টকাৰ বিনিময়তে আপোনালোকে লাভ কৰাৰ সুযোগ পাব পাৰে এইখন 38,00,000 টকীয়া মূল্যৰ ষ্টাৰ বাছ। ইয়াৰ লগে লগে 100,000,000 টকীয়া মূল্যৰ আছে কেইবাখনো সৰু চাৰিচকীয়া বাহন। তো স্ক্ৰীণত আপোনালোকে প্ৰত্যক্ষ কৰি আছে এই বাহনসমূহ, ইয়াৰ যি টিকটৰ মূল্য সেয়া হৈছে মাত্ৰ 100 টকা। আৰু আপোনালোকে যদি এই খেলৰ এই উপহাৰ যিখনৰ খেল অনুষ্ঠিত হ'বলৈ গৈ আছে সেই খেলৰ যদি টিকট ক্ৰয় কৰিব বিচাৰে তেন্তে স্ক্ৰীণত যিটো নাম্বাৰ আছে সেই দুটা নাম্বাৰ মোৰ হয়। আপোনালোকে আপোনালোকৰ নাম, জিলাৰ নাম তথা টিকটৰ সংখ্যাটো লিখি মোক হোৱাটছএপত মেছেজ দিয়ক।